কৰান জৰে বইনাক এইটো মেকআপ কৰিছে বগা চাৰ্ট পিন্ধি স্কুল ড্ৰেছ হেল্ল' গাইজ ৱেলকাম বেক মানে কি বুলি কয় আজি ভিডিঅ'টো অলপমান আৰম্ভ কৰোঁতে আমাৰ দেৰি হ'ল আৰু আজি বিয়া চলি আছে মানে বিয়াৰ কেনেকুৱা ভিডিঅ' বনাব নোৱাৰোঁ কাৰণ মানুহে চাই থাকে না সবেই এটা পাগলা আছে নেকি আৰু গাইজ সেইফালে আমাৰ সেই আছে কৰান জৰে বইনাক এইটো মেকআপ কৰিছে বগা চাৰ্ট পিন্ধি স্কুল ড্ৰেছ আৰু এইফালে মেকআপ আৰ্টিষ্ট আছে আৰু এইবিলাক অডিয়েঞ্চ আছে সেই মেকআপ কৰিব ৰেডি ভাইটি মানে গাইজ চাই দিয়ক আপোনালোকে সেই মেকআপ কৰিব মই দেখাম আপোনালোকক এনকে বাবু খাইছে হ'ব আৰু এনকে গেনাল বৰাতি পৰি আছা হ'ব দে দেখছি গাইজ মেকআপ কিংকে কৈছি হেৰিটো এটা আমাৰ অসমৰ হেৰি ডিপ্লিনা বা ভালনে দীপিনা হ'ব না প্ৰিয়ংকা ভৰালি হ'ব নামটো কওকচোন আপুনি প্ৰিয়ংকা হ'ব প্ৰিয়ংকা গম নাপাকে মেকআপ কৰি দিছি একো কি মানুহ মই লাইট জ্বলাই দিছোঁ বা দেখা নাই এইটো নাই দিয়ে চাগে হা চাওকচোন বছ চাল আছে দে তোৰ ভাই চশমাযোৰ মাৰছোঁ সৌৰভ যোশীয়ান পাই দে তোক মোৰ কৰিব নাগে মই মেকআপ নকৰোঁৱে আৰু তোক মেকআপে চাওঁ এটা কথা ক তোক মেকআপ কৰি দিছি না আৰু তোক মেকআপ কৰি দিয়া মানুহটোৰ মুখখন চাওঁ কেনে আহিছে তাই আৰু তোক কি ভাল মেকআপ কৰি দিব গম পাইছে না ভাইটি আৰু তোক কি ভাল মেকআপ কৰি দিবি ইয়াতে দীপলিনা বা কি পোষ্ট দিছি বে হাই দীপলিনা বা চাওঁ ভাল লাগে আজি না চাওঁ দেখছি না বাহ কি পোজ দিছি ভাই শক্তিমান দে এবার প্রিয়ঙ্কা বাদ দিস না দিন এবার প্রিয়ঙ্কা দে প্রিয়ঙ্কা ভরালি প্রিয়ঙ্কা ভরালি দে ক্যামেরাম্যান চাওছো বাপারে গাইস দেখছি না চলি স্টাইল বাহ বঢ়িয়া ডিপ্লিনা বা বঢ়িয়া এইটো কি নাম কি নামে ভাই এলাকান লগাইছি দে আটা গুলি লৈছি বঢ়িয়া হাজাৰ বেগ যাবৰ কাৰণে ইমান দৌৰিছা ৰতাৰ খান আছে দে ৰতাৰ মাৰি দি খৰ লুলান নহ'ল ৰতাৰ মানে হাজাৰ বিয়াৰ পৰা আহি ভিডিঅ' এণ্ডিং কৰিবেন ন আৰু এইবাক চাইডে চব লাংখাই পৰিছে হাজাৰ বিয়াত 3টা বাজিছি এইবাক চাইডেও আহিছে এই চৌকাটো 25
ডিচেম্বৰ আহিছে এইটো আপোনাৰ খ্ৰীষ্টমাছৰ কাৰণে এইটো আপোনাৰ খ্ৰীষ্টমাছে কি বুলি কয় গম নাপাওঁ খ্ৰীষ্টমাছ এইটো বগা পুতলা থাকে আৰু এইফালে এইটো আমাৰ মোবাইল এফালে মোবাইল আৰু এইফালে এই যে কেমেৰা দেখা পাই সহায় ফটো উঠা ইমান ইচ্ছা আনৰ মানে যদি ভিডিঅ'টো চাই ভাল পালা লাইক কমেণ্ট শ্বেয়াৰ এণ্ড চেনেলটো ছাবস্ক্ৰাইব কৰি দিব ভিডিঅ'টো শেষ কৰিব হোৱা নাই তো বাই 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 দক